অহা দুই তারিখে আমার বাবে আরো এক প্রাপ্তির দিন। রাজ্যের শিক্ষামন্ত্রী হয়ে থাকা অবস্থাত সর্বশিক্ষা অভিযানত আমি বহুত শিক্ষকর নিযুক্তি দিছিল। প্রায় 35,000 শিক্ষকে এতিয়াও সর্বশিক্ষা অভিযানত কাম করে। বহু সময়ত বহু লোকে প্রশ্ন করেছিল এওঁলোকৰ চাকৰি নাথাকে, এওঁলোকৰ চাকৰি গুচি যাব। 2011-12 চনৰ পৰাই এনেকুৱা বিতৰ্কই আমাৰ সমাজ জীৱনখনক আক্ৰান্ত কৰি আহিছিলে। অহা 2 তাৰিখে আমি যোগ্য বুলি বিবেচিত প্ৰায় 24,000 শিক্ষকক চৰকাৰৰ আওতালৈ আনিম, অৰ্থাৎ এওঁলোক এতিয়াৰ পৰা চৰকাৰী শিক্ষক হ'ব, NPSৰ ব্যবস্থা থাকিব। আৰু ফেমিলি কম্পে কোনোবা শিক্ষক যদি অকালতে মৃত্যু হয়, পৰিয়ালটোৱে পূৰ্ণ দৰমহা পাব, পেনশ্যনৰ ব্যৱস্থা হ'ব, এটা তেওঁলোকে জীৱনত নতুন নিৰাপত্তা